আকাশত উৰিল পালসার 220 ইঞ্জিন। তিতাবৰৰ এগৰাকী ব্যক্তি তথা পেছাত এগৰাকী পকা মিস্ত্ৰী বুবুল শইকীয়াই তেওঁৰ কষ্ট আৰু একাগ্ৰতাৰ বলত শিৱসাগৰ জিলাৰ দিচামুখৰ দিচাঙা ব্ৰহ্মপুত্ৰ চাপৰিৰ আকাশত উৰুৱালে পালসার 220 ইঞ্জিনৰ নিৰ্মাণ কৰা এখন আকাশীযান। কেইডালমান লোহাৰ পাইপসহ পালসার 220 ইঞ্জিন ব্যৱহাৰ কৰি তিতাবৰৰ বুবুল শইকীয়াই লক্ষাধিক টকাৰে ব্যয় কৰি নিৰ্মাণ কৰি উলিয়াইছে এখন আকাশীযান। এই আকাশীযানখন উৰিছে বৃহত্তৰ দিচামুখ অঞ্চলৰ দিচাং আৰু ব্ৰহ্মপুত্ৰ চাপৰিৰ আকাশত। দুটা বছৰত অশেষ কষ্টৰ সাধনা কৰি আকাশত উৰিব পৰা আকাশীযান সাজি উলিয়াইছে তিতাবৰৰ বুবুল শইকীয়াই। কিছুদিনৰ পূৰ্বে এই আকাশীযানখনৰ উৰণ কাৰ্য দিচাং আৰু ব্ৰহ্মপুত্ৰৰ চাপৰিৰ আকাশত পৰীক্ষামূলকভাৱে সম্পন্ন কৰা হৈছে। এইগৰাকী তিতাবৰৰ বুবুল শইকীয়াক প্ৰশিক্ষণ দিছে শিৱসাগৰৰ নিবাসী তথা পেৰামটৰ ফ্লাইঙৰ লাইচেঞ্চ থকা এগৰাকী অভিজ্ঞ ব্যক্তি ৰাজীৱ হাজৰিকাই। বিগত কিছুদিনৰ পৰা প্ৰতিভাৱান ব্যক্তি ৰাজীৱ হাজৰিকাই প্ৰতি শনিবাৰে আৰু দেওবাৰে দিচামুখৰ দিচাং ব্ৰহ্মপুত্ৰ চাপৰিৰ আকাশত পেৰামটৰ ফ্লাইং কৰি আছে। শেহতীয়াকৈ প্ৰতিকূল বতৰৰ বাবে পেৰামটৰ ফ্লাইং বন্ধ ৰাখিছে যদিও বতৰ ভাল হ'লে পুনৰ পেৰামটৰ ফ্লাইং কৰিব। ৰাজীৱ হাজৰিকাৰ পৰা জানিব পৰা মতে নিজৰ কষ্ট আৰু সাধনাৰ ফলত তিতাবৰৰ পকা মিস্ত্ৰী বুবুল শইকীয়াই সাজি উলিয়াইছে আকাশীযান। যিখন আকাশীযান উৰণ কাৰ্য পৰীক্ষামূলকভাৱে